ড্রাগস মাফিয়াৰ বিৰুদ্ধে এবাৰ ষ্টিং অপাৰেশ্যন চলালে সাংবাদিকৰ দলে। এই ঘটনা সংঘটিত হৈছে গৌৰীপুৰৰ পৰ্বতজোৰা কাজিকা আৰক্ষী থানাৰ অন্তৰ্গত অসুপাৰী ঘাটত। আগে আগে ড্রাগস মাফিয়া, পিছে পিছে সাংবাদিকৰ দল। এই ঘটনা সংঘটিত হৈছে পৰ্বতজোৰাৰ কাজিগাঁও আৰক্ষী থানাৰ অন্তৰ্গত সুপাৰীঘাটত। দীৰ্ঘদিনৰ পৰা সুপাৰীঘাট অঞ্চলত চলি আহিছে ড্ৰাগছৰ ৰমৰমীয়া বেহা। এক গোপন খবৰৰ ভিত্তিত আজি এটা সাংবাদিকৰ সজাতি দলে ষ্ট্ৰিং অপাৰেশ্যন কৰাত ওলাই পৰে ভয়ংকৰ দৃশ্য। সাংবাদিকসকলক দেখি ড্ৰাগছ মাফিয়াৰ দলটোৱে দৌৰি পলাই যোৱাৰ সময়ত এজন ড্ৰাগছ মাফিয়াক স্থানীয় ৰাইজে খেদি খেদি আটক কৰিবলৈ সক্ষম হয়। ৰাইজে আটক কৰা ড্ৰাগছ মাফিয়াজনৰ নাম ৰাহুল নাৰ্জাৰী বুলি জানিব পৰা গৈছে। ৰাইজে আটক কৰা ড্ৰাগছ মাফিয়াজনক ৰাইজে কাজিগাঁও আৰক্ষীক গতাই দিয়ে। এতিয়া প্ৰশ্ন হ'ল, ড্ৰাগছ মাফিয়া দলৰ বাকী সদস্য কেইজনক আটক কৰিব পাৰিবনে কাজিগাঁও আৰক্ষীয়ে? সেয়া সময়ত লক্ষণীয় হ'ব। দলটোত আছিল কেইজনীয়া ড্ৰাগছ মাফিয়া। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ মেগনেট, এনি